হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জল প্ৰতিম বৰাই আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল প্ৰাঞ্জল প্ৰতিম ব্লগলৈ। আজি আপোনালোকক মই দেখুৱাবলৈ লৈছোঁ কাবেলী বুটৰ আঞ্জা কেনেদৰে প্ৰস্তুত কৰিব পাৰি। ইয়াৰ চাওক, মই কাবেলী বুট লৈছোঁ, তাত চাৰিটা জলকীয়া দি লৈছোঁ, ইয়াৰ অমিতা লৈছোঁ আৰু মই ইয়াত দুটা আলু লৈছোঁ। আপোনালোকে চাব আজি মই কেনেদৰে কাবেলী বুটৰ আঞ্জা প্ৰস্তুত কৰিম। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া মই যিসমূহ ভিডিঅ' পঠিয়াওঁ সেই ভিডিঅ'সমূহ আপোনালোকে সকলোতকৈ আগত। এয়া চাওক, মই এতিয়া কাবেলী বুটখিনি কুকাৰত ভৰাই লৈছোঁ। কুকাৰত ভৰোৱাৰ পাছত আপোনালোকে চাৰিটামান হুইচেল দিবলৈ দিব, তেতিয়া বুটখিনি ভালদৰে সিজি উঠিব। এয়া মই কুকাৰত ভৰোৱাৰ পাছত সিজিবলৈ দিছোঁ আপোনালোকে ভাল। এয়া আপোনালোকে চাওক, মই কাবেলী বুট আৰু আলু সিজাই লৈছোঁ। এয়া মই পিঁয়াজ কাটি লৈছোঁ, এয়া নহৰু, ইয়াৰ নৰসিংহ পাত লৈছোঁ। এতিয়া মই কেনেদৰে বনাম আপোনালোকে চাই লওক। এয়া মই কেৰাহী পাতি লৈছোঁ, কেৰাহীখন লাহে লাহে গৰম হ'বলৈ ধৰিছে। এতিয়া মই ইয়াত তেল দি দিম। এয়া চাওক, আপোনালোকেও হিচাপমতে তেল দিব। এয়া পাঁচফোৰণ দি দিছোঁ। এয়া চাওক, তাৰপাছত এতিয়া আপোনালোকে চাই থাকিব, মই এতিয়া যিখিনি পিঁয়াজ লৈছোঁ পিঁয়াজখিনি দি দিম। এয়া আপোনালোকে চাওক, এয়া মই পিঁয়াজ দিছোঁ। পিঁয়াজটো দি আপোনালোকে ভালদৰে লৰাই দিব। এয়া চাওক, মই যিধৰণে লৰাই দিছোঁ, তাৰপাছত মই এতিয়া এয়া আদা আৰু নৰসিংহ পাত দি দিছোঁ। এয়া চাওক, ভাল ধৰণে ভাজি ল'ব, তেতিয়া আপোনাৰ খাবলৈ বেছি টেষ্টি হ'ব। পিঁয়াজখিনি অলপ আমলৈ বন ধৰিবলৈ দিব। পিঁয়াজ আমলৈ বন ধৰিছে, মই এতিয়া সিজাই লোৱা কাবেলী বুটখিনি ইয়াত দি দিছোঁ। এয়া চাওক, দিয়াৰ পাছত এয়া মই লাহেকৈ লৰাই দিছোঁ। আপোনালোকে ভালদৰে চাব, ভিডিঅ'টোৰ মাজত কোনো ধৰণৰ স্কিপ নকৰিব, তেতিয়া আপোনালোকে সম্পূৰ্ণৰূপে দেখা পাব। নৰসিংহ পাত যদি আপুনি দিয়ে তেতিয়া আপোনাৰ গুণটো ভাল ওলায় আৰু খাবলৈও আপোনাৰ বহুত টেষ্টি হয়। বন্ধুসকল, এয়া চাওক, আপোনাৰ লাহে লাহে তৰকাৰীখিনি উতলিবলৈ লৈছে। আপোনালোকে এনেদৰেই ঘৰত কাবেলী বুটৰ তৰকাৰী বনাব পাৰিব। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু